মহাকাল মোৰ একান্তই প্ৰিয়। পুৰাতন সময়ৰ বিদ্বেষ কামনাত আজিও মই উন্মাদিনী। মানৱীয় চেতনাই উদিত কিৰণ বিচাৰি হতাশাত কম্পিত দুভৰিৰ মেদিনী। যুগান্তৰৰ বাটেদি যি যায় ভটিয়াই সিও চাই লুটিয়াই প্ৰাচীনৰো প্ৰাচীন কাব্যৰ বুৰঞ্জী। মন্থিত সাগৰৰ হলাহল কৰি লৈ চকুৰ কাজল কাল ভুজংগ নিশা টানি টানি বুকুৰ আচল সভ্যতাৰ বসন পিন্ধি নাৰীময় চিৰ প্ৰবাহী। সৃষ্টিৰ আদিতে শৈশৱে নেদেখা হোমাগ্নিত জ্বলি উঠা মোৰ এই কায়া। ৰূপে গুণে বিভূষিতা পাঞ্চাল নন্দিনী মই অগ্নিকন্যা। যৌৱন বল্লভৰ প্ৰথম আভাত ফুলি উঠা ৰক্ত কমলকো দলিয়াই নিয়তিৰ কঠোৰ নিৰ্দেশনাত ফাল্গুনীকেই দিছিলোঁ বৰ মাল্য পিন্ধাই। কিন্তু পাণ্ডৱ জননীৰ অনভিপ্ৰেত শব্দবাণে বিখণ্ডিত কৰিছিল বুকুৰ নিষ্পাপ প্ৰেম। গালে মুখে সানি লৈ কলংকৰ ফাকু লুকুৱাইছিলোঁ আত্মভেম। পাছুটি নিশাৰ পাছুখন ফুলসজ্জা ভাগে ভাগে ভগাই স্বামিত্বৰ প্ৰভুত্ব। কিন্তু কোনেও এবাৰলৈ শুনা নাছিল বিষণ্ণ কলিজাত অনাকাংক্ষিত ধুমুহাৰ বিধ্বস্ত। তথাপি মই গিৰীশ প্ৰিয় কৃষ্ণ সখী, ভাৰত কুলবধূ মহাভাৰতী, পঞ্চস্বামীৰ বংশ ভেমেৰে ৰাজ ৰাজেশ্বৰী। আজি কিয় জীৱনৰ অভিলাষী হাঁহি? বিমূৰ্ত মোৰ মন মন্দাকিনীত প্ৰেমৰ শতদল আদিম সুৰৰ তানপুৰা বজাই সূৰ্য নন্দন নিষ্পেষিত দুচকু মোৰ অতিকে বিহ্বল। মই দ্ৰৌপদ কন্যা দ্ৰৌপদী, অতিকে অবলা যেন কক্ষচ্যুত চন্দ্ৰমা। যিদিনা ধৰ্মৰাজে পাহাৰ পণত ৰাখিছিল মোক, বিপৰীতে ৰাজ্য ধন অথবা সুখ, সিদিনাই মোৰ অপমৃত্যু হৈছিল। মাথো যি আছিল এই পঞ্চভূতৰ কায়া। সিদিনা ধৰ্মান্ধতাত মত্ত কুৰুসভা মৌন গংগাপুত্ৰ কিম্বা গুৰু দ্ৰোণ। পৈশাচিক কামনাৰে টানি আজুৰি সুকোমল শৃখলা তৃপ্তিৰ বাসনাৰে সহোদৰেই কৰিছিল নাৰীৰ সতীত্বক কলংকৰ চুৰিকাঘাত। তেতিয়া সকলোৱেই অসমৰ্থ। পৰি ৰ'ল একোণত ফাল্গুনীৰ বিজয় গান্ধীব। শক্তিহীন বিকুদৰ কিম্বা নকুল সহদেৱ, কিয়নো দাসত্বৰ শিকলিৰে বন্দী পাঞ্চালীৰ পঞ্চপাণ্ডৱ। মহাকাব্যৰ ধূলিত পোত খোৱা হোমাগ্নিৰ ধোঁৱাই ধূসৰিত মই কৃষ্ণ। তমসাৰ কাল সৰ্প পিন্ধি দানৱীৰ বিশ্বৰম্ভাত মুক্ত কেশেৰে পলুৱাও ৰক্ত তৃষ্ণা। সূৰ্যধন সুশাসনৰ আজিও লুব্ধক চকু পৰাধীনতাৰ চাবুকেৰে কোবাই কোবাই প্ৰাচীনৰো প্ৰাচীন বুৰঞ্জী লুটিয়াই যুগে যুগে ভাৰতৰ চুকে কোণে লহ লহ ভোগ আৰু লালসাত নাৰী মই আজিও বিবস্ত্ৰা। নিষ্পেষিত ধৰ্ষিতা যাজ্ঞহেনী।